ধোঁয়াচাঙত রাজ্যৰ আইন শৃঙ্খলা, চিলনিচুৰৰ সন্ত্ৰাসৰোধত ব্যৰ্থ মহানগৰ আৰক্ষী, দিনক দিনে গুৱাহাটীৰ বৃদ্ধি পাইছে চিলনিচুৰৰ সন্ত্ৰাস, ডাউন টাউনৰ পৰা মহিলাৰ চেইন কাঢ়ি উধাও চোৰ, ছয় মাইলৰ আমতলতো সংঘটিত অনুৰূপ ঘটনা। গুৱাহাটীত এতিয়া প্ৰাতঃ ভ্ৰমণ কৰাটো নিৰাপদ নে, এই প্ৰশ্ন এতিয়া মহানগৰবাসীৰ মনত। নিতৌ বৃদ্ধি পাইছে চিলনিচুৰৰ ঘটনা। বৃহস্পতিবাৰে পুৱা ডাউন টাউনত প্ৰাতঃ ভ্ৰমণ কৰিবলৈ ওলাই যোৱা মহিলাৰ ডিঙিৰ চেইন কাঢ়ি উধাও হ'ল চোৰ। হাতত থকা চোকা অস্ত্ৰৰে আক্ৰমণ কৰি মহিলাগৰাকীৰ ডিঙিৰ পৰা থপিয়াই নিলে চেইন। আকৌ ছয় মাইলৰ আমতলত আন এগৰাকী মহিলাৰ ডিঙিৰ পৰা চেইন কাঢ়ি উধাও হ'ল বাইকত উঠি অহা চোৰ। চি চি টিভি কেমেৰাত বন্দী হ'ল বাইক আৰোহী চোৰৰ দৃশ্য। কিন্তু আৰক্ষী প্ৰশাসন নীৰৱ, নিৰ্বিকাৰ, কোনোপধ্যে ৰোধ কৰিব পৰা নাই চিলনিচুৰৰ সন্ত্ৰাস। চৰম নিৰাপত্তাহীনতাত ভুগিছে সাধাৰণ মানুহ। এয়া কোনো জকাই চুকীয়া অঞ্চলৰ ঘটনা নহয়, এয়া গুৱাহাটী মহানগৰীৰ ব্যস্ত পথত সংঘটিত ঘটনা। মানুহ দুগৰাকীৰ মন্তব্য শুনক। মই দেখা পাইছোঁ তাতে এইখিনি দোষী আছে, গাড়ী বাই মই আৰু ভবা নাই, মোক পেলাই দিছ প্ৰথমগৰাকী ভুক্তভোগী মহিলা। এতিয়া শুনক দিনটোৰ দ্বিতীয়গৰাকী দুৰ্ভগীয়া মহিলাৰ মন্তব্য। মই ৰাস্তাত ফুৰিব গৈ আছিলোঁ, 15 মিনিট বা 6টামান বজাত। তেতিয়া আপুনি কি পিন্ধিছিলে, সোণৰ আছিলে নে কিহৰ আছিলে? সোণৰ আছিলে। কিমানমান হ'ব? কিবা দহ আনা যদি সেইটো কিনিব যায় কিমানমানৰ, কিমানমান দামৰ হ'ব? আপোনাক কিবা সুধিছিলে নে আপোনাক দেখাৰ আছিলে? অঁ, চাকু লৈ আহিছিলে মানে? হেলমেট কি মুখ ফেচ দেখিছিলে নে? ফেচ দেখিছিলে। অঁ, গাড়ী নাম্বাৰ চাম্বাৰ কিবা নোট কৰিব পাৰিছে? লক্ষ্য কৰা নাই ন? আপুনি তাৰপাছত চিম হৈছিলে? অঁ। তাৰপাছত কি পুলিচক এফ আই আৰ কিবা কৰিছে নেকি? নাই কৰা ন? আচ্ছা, গলাত কিবা ঘাঁ হৈছে নেকি? আচ্ছা, অলপ ৰঙা হৈ গৈছে ন? আপুনি চিঞৰিছিলে নে তাৰপাছত? কোনোবা আহিছে তাৰপাছত? অঁ, আহিছিলে ন মানে? পলাই গ'ল তাৰপাছত? কি আপুনি সদায় ওলাইছিলে নেকি মৰ্ণিং ৱাকত ৰাতিপুৱা ৰাতিপুৱা? প্ৰায় ওলাই ন, ভবা নাছিলে এনেকুৱা হ'ব বুলি ন? নিশাৰ কথাটো বাদেই দিনৰ পোহৰতে গুৱাহাটীত সুৰক্ষিত নহয় নাগৰিক। কেইদিনমানৰ পূৰ্বে প্ৰয়াত এছ আই জোনমণি ৰাভাৰ মাতৃৰ ওপৰত আক্ৰমণ চলায় দুৰ্বৃত্তৰ দলে। নিশা জোনমণিৰ মাতৃক আক্ৰমণ কৰে দুৰ্বৃত্তৰ দলটোৱে। নিশা প্ৰায় 9 বজাত ঘৰৰ সন্মুখতে সংঘটিত হয় এই ঘটনা। বাইকত অহা দুই দুৰ্বৃত্তই কাঢ়ি নিয়ে সুমিত্ৰ ৰাভাৰ ডিঙিৰ সোণৰ চেইন। আকৌ কেইদিনমান আগতেই এইখন গুৱাহাটীতে প্ৰাতঃ ভ্ৰমণলৈ যাওঁতে দুৰ্বৃত্তৰ দলে কাঢ়ি নিয়ে অসমৰ এক প্ৰতিষ্ঠিত সংবাদ প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীৰ পত্নীৰ ডিঙিৰ চেইন। দুৰ্বৃত্তৰ এই আক্ৰমণত আঘাতপ্ৰাপ্ত হয় মহিলাগৰাকী। এনেকৈ এতিয়া যেন অপৰাধীৰ ৰম্যভূমিত পৰিণত হৈছে গুৱাহাটী মহানগৰী। কিন্তু এইসমূহ ঘটনাৰ দায়িত্ব ল'ব কোনে? কিয় চেইন চুৰিৰ অপৰাধৰোধত ব্যৰ্থ মহানগৰ আৰক্ষী? কিয় চিলনিচুৰে অনায়াসে বিচৰণ কৰিব পাৰিছে গুৱাহাটী মহানগৰীত? কেতিয়া গুৱাহাটীত নিৰাপত্তা সুনিশ্চিত হ'ব সাধাৰণ নাগৰিকৰ প্ৰশ্ন বহুত। উত্তৰ দিবনে আৰক্ষী আৰু চৰকাৰে? নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।